নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ এটা নতুন ভিডিঅ'লৈ। আজি আপোনালোকক দেখাবলৈ লৈছো আপোনালোকৰ ফেচবুক একাউণ্ট বেলেগে কেনেদৰে হেক কৰে, আচলতে কেনেদৰে হেক কৰিব পাৰি সেই প্ৰচেছটো আপোনালোকক দেখাবলৈ গৈ আছো। সো পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো। সো হেক কৰিবলৈ হ'লে আপোনালোকৰ দুটা বস্তু লাগে। ফাৰ্ষ্ট আপোনালোকৰ ফোন নাম্বাৰটো আৰু ছেকেণ্ড আপোনালোকৰ যেটো ফেসবুক পাসওয়ার্ড দিছিলে একাউন্টটো খুলোতে তো তেতিয়া হে পাসওয়ার্ডটো আপোনালোকৰ প্ৰয়োজন হয়। সো আপোনালোকক প্ৰসেসটো স্টেপ বাই স্টেপ মই দেখাবলৈ গৈ আছো। সো ফাৰ্স্ট আপোনালোকে আপোনালোকৰ ফেসবুকটো ওপেন কৰি ল'ব। ফেসবুকটো ওপেন কৰি লোৱাৰ পিছত আপোনালোকৰ এই দেখিছেন এই সাইডত যেটো আছে 3 লাইন থাকে ন, তো তাতে আপোনালোকে ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ পিছত আপোনালোকে যেতিয়া তললৈ স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে যেটো অপচন এটা দেখিছে তলত লগ আউট বুলি এটা অপচন আছে, তাত লগ আউটত আপোনালোকে ক্লিক কৰি দিব। লগ আউট কৰিলে এতিয়া ইয়াতে যেটো লগ আউট কৰি দিব। লগ আউট কৰি দিয়াৰ পিছত আপোনালোকে এনেকুৱা ইন্টাৰফেস দেখিবলৈ পাব আৰু ইয়াতে যেটো দেখিছে লগ ইনটু আনাদাৰ একাউণ্ট বুলি যেটো অপচন দেখিছে লগ ইনটু আনাদাৰ একাউণ্ট, সো সেই অপচনটো আপোনালোকে ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনালোকে দেখিবলৈ পাব এনেকুৱা ইন্টাৰফেস আৰু ইয়াতে মেইন কামটো যেটো ইয়াতে আপোনালোকে মোবাইল নম্বৰ অথবা ইমেইল আৰু পাসওয়ার্ড মানে যাৰ একাউণ্ট আপোনালোকে হেক কৰিব বিচাৰিছে তাৰ মোবাইল নম্বৰ বা ইমেইল দিব লাগিব আৰু তলত যেটো পাসওয়ার্ডটো একাউণ্টৰ হে পাসওয়ার্ডটো দিব লাগিব, ভৰাই দিব তাতে। আৰু ইয়াতে যেটো নীলাকৈ লগইন বুলি আছে সেই অপচনটো লগইন কৰি দিব। আৰু দেখিব এয়া এনেকুৱাকে কিছুমান স্কিপ কৰি দিব পাৰে, আপোনালোকে স্কিপ কৰি দিব। আপোনালোকে লগইন দেখাইছে, বেছি দেৰি যদি আপোনালোকৰ লগইন দেখাই থাকে আপোনালোকে বেক অপচনটো ক্লিক কৰি দিব। বেক কৰি দিয়াৰ লগে লগে আপোনালোকৰ একাউণ্টটো এনেদৰে ওলাই পৰিব। ইয়াত আপোনালোকে সেভ কৰি দিব, সেভ পাসওয়ার্ড কৰি দিব পাৰে। আৰু ইয়া চাওক লোকেশন এলাউ বা ডিনাই কৰি দিব পাৰে। সো ইয়াতে আপোনালোকৰ একাউণ্টটো নিজৰ মোবাইললৈ আহি যাব। যাৰ একাউণ্টলৈ হেক কৰিব বিচাৰিছে, নিজৰ মোবাইল আনিব বিচাৰিছিলে তেওঁৰ একাউণ্টটো আপোনালোকৰ মোবাইললৈ আহি যাব। চাওক এটা একাউণ্ট হেক হৈ গ'ল। সো এনেদৰে আপোনালোকৰ একাউণ্টবোৰ হেক কৰিব পাৰে। আপোনালোকৰ একাউণ্ট কোনোবা বেলেগ মানুহে এনেদৰে হেক কৰিব পাৰে। সো এই হেক কৰাৰ পৰা বাচি থাকিবলৈ আপোনালোকে দেখিছে যেনেদৰে হেক কৰি দিয়া হ'ল একাউণ্টটো। সো তেনেদৰে হেক নহ'বলৈ আপোনালোকে যদি আকৌ আগৰ নিজৰ একাউণ্টলৈ যাব বিচাৰে তেতিয়াহ'লে আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। আকৌ তললৈ স্ক্ৰল ডাউন কৰি যেটো লগ আউট বুলি অপচনটো পাব এই লগ আউট অপচনটো ক্লিক কৰি দিব আৰু নিজৰ যেটো একাউণ্ট তাত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ আকৌ নিজৰ একাউণ্টলৈ যাবগৈ পাৰিব। আৰু আপোনালোকৰ একাউণ্ট যাতে হেক নহয় তাৰ বাবে আপোনালোকে আপোনালোকৰ যেটো ফেসবুক পাসওয়ার্ড সেইটো প্ৰাইভেট কৰি ৰাখিব, কেতিয়াও বেলেগক দি নিদিব। সেইটো সদায় নিজৰ লগত ৰাখিব আৰু কেতিয়াও বেলেগক দি নিদিব। আৰু আপোনালোকে যদি নিজৰ ফেসবুক পাসওয়ার্ডটো অলপ দীঘলীয়া বা জটিল কৰিব বিচাৰিছে, তাৰ কাৰণে আপোনালোকে পাসওয়ার্ডটো চেঞ্জ কৰিব বিচাৰিছে, সেইবাবে যদি তাৰ সেইটো কথা জনা নাই তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব। মই আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব। ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। আৰু ইউটিউবত যদি চাই আছে নতুনকৈ যদি চেনেলটোলৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ আহিছোঁ, ধন্যবাদ।